তিনিচুকীয়া জিলাৰ বাৰেকুৰিত বীৰ ৰাঘৱ মৰাণদেৱৰ জন্ম জয়ন্তী উদযাপন। আজি তিনিচুকীয়া জিলাৰ বাৰেকুৰি অঞ্চলত অৱস্থিত বীৰ ৰাঘৱ মৰাণ দিৱসৰ লগতে হাবজান মায়ামৰা ঐতিহ্যমণ্ডিত বৰনামঘৰৰ 121 বছৰীয়া বৰ্ষপূৰ্তিৰ এক বিশাল অনুষ্ঠান আয়োজন কৰা হয়। বিশ্বৰ মোৱামৰীয়া গণবিপ্লৱৰ প্ৰথম আৰু প্ৰধান নেতা তথা অসম ইতিহাসৰ চিহ্নিত গৌৰৱ উজ্জ্বল 600 বছৰীয়া আহোম স্বৰ্গদেউসকলৰ ৰাজত্বকালৰ বেলিমাৰ্নিয়াৰ নেতৃত্বত লোৱা মূল যোদ্ধাৰু বীৰ ৰাঘৱ মৰাণদেৱৰ জন্ম জয়ন্তী উপলক্ষে প্ৰতি বছৰৰ দৰে এইবাৰো বাৰেকুৰি বৰনামঘৰৰ প্ৰাংগণত দুদিনীয়া কাৰ্যসূচীৰে আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ সমন্বয় ক্ষেত্ৰ হিচাপে গঢ় দিয়া উদ্দেশ্যেৰে বাৰেকুৰিবাসী ৰাইজে ব্যাপক প্ৰস্তুতিৰে অনুষ্ঠানখন আয়োজিত কৰিছে। লগতে এই মাংগলিক অনুষ্ঠানত অসমৰ বিত্তীয় শিক্ষা তথা স্বাস্থ্য বিভাগৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে ডিগবৈ সমষ্টিৰ স্থানীয় বিধায়ক সুৰেণ ফুকন আৰু শদিয়া সমষ্টিৰ বিধায়ক বলিন চেতিয়া উপস্থিত থাকে। মই বাৰেকুৰি গাঁৱত আমাৰ অনিৰুদ্ধদেৱ বৰনামঘৰৰ 121 বছৰ জয়ন্তী সেই অনুষ্ঠানত ভাগ লোৱাৰ সৌভাগ্য হ'ল। বিশেষকৈ আমাৰ মুৰব্বী সমাজ, ভক্তপ্ৰাণ ৰাইজ আৰু আমাৰ যিসকল বয়োজ্যেষ্ঠ লোক আছে সকলোৰে সংস্পৰ্শত আহি আশীৰ্বাদ ল'ব পাই অত্যন্ত পবিত্ৰ অনুভৱ কৰিছোঁ আৰু ৰাইজক এই সুবিধাখিনি দিয়াৰ বাবে মই কৃতজ্ঞতা জনাইছোঁ। নামঘৰ চলি আহিছে, অসমীয়া ভাষা সাহিত্য সংস্কৃতিলৈ বিপৰ্যয় আহি আছে, এই মুহূৰ্তটো এই নামঘৰ চলিবাৰ কি কৰিম? মই এটাই কথা ক'ম যে আমাৰ পুৰণা সভ্যতা সংস্কৃতি আমাৰ পৰম্পৰাখিনি আমি ৰক্ষা কৰিব লাগিব আৰু সেই ধৰণে আমি একত্ৰিত হৈ আগুৱাব লাগিব। আপোনাৰ গাঁৱৰ ভকতে আশীৰ্বাদ দিছে যে দেশৰ প্ৰধানমন্ত্ৰী হ'লে ৰাইজ এইটো ৰাইজে মৰমত কোৱা কথা এইটো মাংগলিক অনুষ্ঠান হয়। মৰাণ জনগোষ্ঠী মৰাণ অসম মৰাণ সভাৰ উদ্যোগত আৰু মৰাণ জনগোষ্ঠী আটাইকেইটা সংগঠনৰ সহযোগত আজি মতাপুং হাবজান নামঘৰ প্ৰাংগণত বীৰ ৰাঘৱ দিৱস অনুষ্ঠান অনুষ্ঠিত কৰিব লোৱা হৈছে। গতিকে আজি প্ৰথম দিনৰ কাৰ্যসূচী আমাৰ ইতিমধ্যে কেইবাটাও কাৰ্যসূচী ইতিমধ্যে সমাপন হৈছে আৰু কেইবাটাও কাৰ্যসূচী আছে। আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ ইতিমধ্যে আমাৰ মাজত উপস্থিত হ'বহি। গতিকে এই আটাইসমূহ কাৰ্যসূচী সফল সমাপনৰ কাৰণে ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ আৰু মৰাণ জাতীয় মহিলা পৰিষদে এই অধিৱেশনত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছোঁ আৰু অহাকালিলৈ যি কাৰ্যসূচীসমূহ আছে এই কাৰ্যসূচীসমূহত মৰাণ জাতীয় মহিলা পৰিষদৰ লগতে সমূহ কৰ্মকৰ্তা বিষয়ববী আৰু সমূহ মৰাণ জনগোষ্ঠীৰ ৰাইজৰ লগতে সমূহ অসমবাসী আমাৰ বীৰ ৰাঘৱ মৰাণ দিৱসটি সফল সমাপন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আমি প্ৰথমতে আমাৰ ইয়াত বাৰেকুৰি অঞ্চলৰ অন্যতম হাবজান বৰনামঘৰ আমি সেৱা জনাইছোঁ আৰু ইয়াত উপস্থিত ৰাইজকো আমি সেৱা জনাইছোঁ। আৰু অসম মৰাণ সভাৰ উদ্যোগত মৰাণ জনজাতিৰ সদৌ মৰাণ ছাত্ৰ সন্থা, মৰাণ জাতীয় মহিলা পৰিষদ, মৰাণ জাতীয় কৰ্মচাৰী শৈক্ষিক বিকাশ মঞ্চ, সদৌ মৰাণ কলা সংস্কৃতি বিকাশ কেন্দ্ৰ আৰু মৰাণ সাহিত্য সভা, মৰাণ জনজাতি এই ছটাকৈ সংগঠন আৰু অসম মৰাণ সভাৰ উদ্যোগত আৰু বাকী আটাইকেইটা সংগঠনৰ সহযোগত আৰু অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ পৃষ্ঠপোষকত আমাৰ এই পবিত্ৰ স্থানত আমি বীৰ ৰাঘৱ মৰাণ দিৱস আমি উদযাপন কৰিছোঁ। আৰু এই উল্লেখযোগ্য যে আমি বীৰ ৰাঘৱ মৰাণ দিৱসৰ লগতে আমাৰ এই ঐতিহ্যমণ্ডিত বাৰেকুৰি যি হাবজান বৰনামঘৰ এই বৰনামঘৰে 121 বছৰীয়া বৰ্ষপূৰ্তি অনুষ্ঠানো আমি একেলগে ইয়াত অনুষ্ঠিত কৰিছোঁ। বৰনামঘৰ আমাৰ ভকতবৃন্দৰ সৈতে আমাৰ দুয়োটা অনুষ্ঠান আজি ৰাতিপুৱাৰ পৰা আমাৰ চলি আছে। আজি পুৱাৰ ভাগত আমাৰ বৰনামঘৰ ভকতসকলৰ যি ধৰ্মীয় যি নীতি নিয়ম সেই নীতি নিয়মখিনি তেখেতসকলে পতাকা উত্তোলনকে আদি কৰি সেই কামখিনি তেখেতসকলে ইতিমধ্যে সমাপন কৰিছে আৰু ইয়াৰ পিছতে তেখেতৰ নামঘৰ যিখিনি কাৰ্যসূচী সেইখিনি ইতিমধ্যে চলি আছে। আমাৰ মাজলৈ আমি ইতিমধ্যে গম পাইছোঁ যে আমাৰ মাজলৈ আমাৰ অসমৰ মাননীয় স্বাস্থ্য শিক্ষা আৰু গড়কাপ্তানী আমাৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও আমাৰ মাজলৈ আহি আছে। অলপ সময়ৰ পিছতে আমাৰ মাজত তেখেত উপস্থিত হ'বহি। আমি আশা কৰিম যে তেখেতৰ যি উপস্থিতি আচলতে সকলো ৰাইজক আচলতে উৎসাহিত কৰিব, অনুপ্ৰাণিত কৰিব। আমি এইখিনিতে আমি ঘোষণা কৰিব বিচাৰিছোঁ যে আজি যিখিনি আমাৰ কাৰ্যসূচী আছে এই কাৰ্যসূচীখিনি ইতিমধ্যে আমাৰ মাজত চলি আছে। আমাৰ বিভিন্ন স্থানৰ পৰা আমাৰ বিভিন্ন ধৰণৰ খেৰী মাতৰ দল, আমাৰ দিহানামৰ দলসমূহ আমাৰ আহিছে। এই প্ৰতিযোগিতা আমাৰ চলি আছে। প্ৰতিযোগিতা চলাৰ পিছতে আমাৰ এখন গুৰুত্বপূৰ্ণ আমাৰ ধৰ্মীয় আলোচনা সভা অনুষ্ঠিত হ'ব। আমাৰ আলোচনা সভাৰ ঠিক সেইখিনি মুহূৰ্ততেই আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ মাজলৈ আহিব। তেখেতক আমি এই মুহূৰ্তত আমি আদৰণি জনাইছোঁ আমাৰ সকলো আমাৰ উদ্যোক্ত সমিতিৰ তৰফৰ পৰা। আৰু এইখিনিতে আমি এইটো উল্লেখ কৰিব লাগিব যে অহাকালি যিহেতু পুৱা আমাৰ 19 নৱেম্বৰ, এই 19 নৱেম্বৰ দিনটো বীৰ ৰাঘৱ মৰাণ দিৱস আৰু বীৰ ৰাঘৱ মৰাণ দিৱসৰ যি মূল কাৰ্যসূচী এই কাৰ্যসূচী কাইলৈ পুৱাৰে পৰা আমি আৰম্ভ কৰিম।
পুৱা আমি আটাইকেইটা সংগঠনৰ ছটা সংগঠনৰ আমি পতাকা উত্তোলন কৰিম। পতাকা উত্তোলন কৰাৰ পিছত আমি স্মৃতি তৰ্পণ কৰিম আৰু স্মৃতি তৰ্পণ কৰাৰ পিছতে এটা আমি বাৰেৰহণীয়া সাংস্কৃতিক আমি শোভাযাত্ৰা আমি ঠিক ঠাক কৰিছোঁ আৰু সেই শোভাযাত্ৰাত আমাৰ কেইবাটাও গায়ন বায়ন দল থকাৰ উপৰিও আমাৰ জনগোষ্ঠীৰ বাহিৰেও বড়ো টাংচা দেউৰী কছাৰী আমাৰ আহোম চুতীয়া আমাৰ চাহ জনগোষ্ঠী মৰাণকে আদি কৰি বহুকেইটা সাংস্কৃতিক দলে আমাৰ সেই বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিবলৈ ইতিমধ্যে কথা দিছে। তেখেতসকলে কাইলৈ পুৱাই আচলতে ইয়াত আহি পাবহি। এটা খুব সুন্দৰ এটা সাংস্কৃতিক শোভাযাত্ৰা ইয়াত হ'ব। আমি আশা কৰিম যে সকলো ৰাইজে এই সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰি আমাৰ যি কাৰ্যসূচী সেই কাৰ্যসূচী সাফল্যমণ্ডিত কৰিব লাগিব। আৰু তাৰ পিছতেই যি আমাৰ সাংস্কৃতিক শোভাযাত্ৰা হ'ব, এই শোভাযাত্ৰাৰ পিছতেই আমি যিখন মুকলি সভা আমি অনুষ্ঠিত কৰিম, সেই মুকলি সভালৈ আমি মুখ্য অতিথি হিচাপে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী আমাৰ সকলোৰে মৰমৰ শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি নিমন্ত্ৰণ কৰিছিলোঁ আৰু তেখেতে আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি আচলতে তেখেতে ইতিমধ্যে আহিবৰ কাৰণে কথা দিছে আৰু তেখেত আজি অহাকালি আমাৰ এই মুকলি সভাত মুখ্য অতিথিৰূপে আমাৰ উপস্থিত থাকিব। আৰু সেই মুকলি সভাত আমি সকলো ৰাইজৰ তিনিচুকীয়া জিলাখনৰ বুলি নহয় আমাৰ সকলো জিলাৰ সকলো অসমৰ সকলো ৰাইজৰ আমি জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো ৰাইজৰ আচলতে উপস্থিতি আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। সকলো ৰাইজ ইয়াত উপস্থিত হ'ব লাগে। আমাৰ যিটো বাৰেকুৰি যিটো অঞ্চল ঐতিহ্যমণ্ডিত যিটো অঞ্চল এই অঞ্চলটোত আচলতে বহুত চাবলগীয়া বস্তু আছে বুলি আমি অনুভৱ কৰোঁ। গতিকে এই যিখিনি চাবলগীয়া কথা আছে আমাৰ হলৌ বান্দৰ কথা আছে ইয়াত আমাৰ ওচৰতে আমাৰ মাগুৰি বিল আছে আমাৰ ইয়াৰ যিবোৰ মানে আমাৰ বাৰী আছে কমলা বাৰীকে আদি কৰি আটাইবোৰ বাৰী আচলতে যথেষ্ট চাবলগীয়া সম্পদ ইয়াত আছে। আমি আশা কৰিম যে সকলো ৰাইজে আচলতে এই ৰাইজলৈ আমাৰ এই স্থানলৈ আহক। আমাৰ যি আগমন দিৱস আছে হ'ব অহাকালিলৈ সেই দিৱসখনে সাফল্যমণ্ডিত কৰাত সকলো ৰাইজ ইয়ালৈ উপস্থিত হওক, দিহা পৰামৰ্শ আগবঢ়াওক, সহযোগিতা আগবঢ়াওক। গতিকে আমি এই স্থানৰ পৰা আজি যিখিনি কাৰ্যসূচী হৈ আছে ইয়াত যিসকল ৰাইজে ভাগ লৈছে সকলো ৰাইজকে আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। অহাকালি যিখিনি কাৰ্যসূচী হ'ব সেই সকলোখিনি কাৰ্যসূচী সাফল্যমণ্ডিত কৰাৰ ক্ষেত্ৰত ৰাইজে পূৰ্ণ সহযোগিতা আগবঢ়াওক, দিহা পৰামৰ্শ দিয়ক আৰু ইয়াত উপস্থিত থাকি আমাক মানে সকলো ধৰণৰ সহযোগিতা আগবঢ়াবৰ কাৰণে আমি এই স্থানৰ পৰা সকলোকে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। ধন্যবাদ। মাকুমৰ পৰা ৰাতুল ডেকা, ৰিপৰ্ট অসম টুডে'।